ধৰণক ইতিমধ্যে মই ধন্যবাদ কৃতজ্ঞকেইটা জ্ঞাপন কৰিবলৈ বিচাৰিছোঁ আৰু বিশেষকৈ নতুন আছামক নতুন আছামক মই এজন দাদা হিচাপে মই নিজৰ আন্তৰিক মৰম আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ নতুন আছামে এইবাৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিলে বেংগলোৰ পুনে বম্বে দিল্লী চাকৰি এৰি তেওঁলোকে বুধ দিয়া দিনত সকলোৱে চাকৰিৰ পৰা ছুটি লৈ অসমত আহি বোধ প্ৰদান কৰিলে আৰু তেখেতৰ বোধ অহংকাৰৰ বিৰুদ্ধে তেখেতৰ বোধ ঘৃণাৰ বিৰুদ্ধে তেখেতৰ বোধ অভদ্ৰ ব্যৱহাৰৰ বিৰুদ্ধে তেখেতৰ বোধ পইচা আৰু বহুবলৰ ৰাজনীতিৰ বিৰুদ্ধে আৰু সেইকাৰণে যেতিয়া নতুন আছামে এনেকুৱা এটা ইংগিত আমাক দিছে আশীৰ্বাদ হিচাপে মই গ্ৰহণ কৰিছোঁ আৰু আমি সকলোৱে মিলিজুলি বিৰোধী অক্ষ মঞ্চৰ আমি সকলো একগোট হয় ৰাইজৰ দল অসম জাতীয় পৰিষদ দল চি পি এম চি পি এম দল আম আদমী কংগ্ৰেছ দল আমি সকলোৱে নতুন আসামৰ যে আমাক ওপৰত যে আস্থা প্ৰকাশ কৰিছে সেই আস্থা বিনিময়ত আমি সকলোৱে নতুন আসামৰ মৰমৰ বিনিময়ত দায়বদ্ধ হৈ আমি ভৱিষ্যত কাম কৰি যাম মই যি যি ক'বলগীয়া আছে মই ক'লো মই নতুন আছামৰ বিশেষকৈ মই নিজৰ মৰম আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছো এতিয়াও ভোট গণনা বহুত ঠাইত চলি আছে এটা দুটা চলি আছে তেতিয়া ভালকৈ ভোট ওলাই আহিব গোটেই তথ্যবোৰ আমাৰ ওচৰত থাকিব তেতিয়া মই আৰু ভালকৈ ক'ব পাৰিম আজিৰ তাৰিখত মই আমাৰ নতুন আচামক মই বিশেষভাৱে মৰম ৰাষ্ট্ৰীয় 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 প্ৰথাপত এতিয়াও আমাৰ চৰকাৰ বনোৱাৰ সম্ভাৱনা আছে যিখন মোদী চৰকাৰে আজি ভাবিছিল যে তেওঁলোকে অকলে চৰকাৰ গঠন কৰিব আজি তেওঁলোকে আজি বিভিন্ন ৰাজনৈতিক দলৰ পিছে পিছে দৌৰিবলগীয়া হৈছে আৰু ইতিমধ্যে আমাৰো ইণ্ডিয়া এলায়েন্সৰ বিভিন্ন ৰাজনৈতিক দল বিভিন্ন দলৰ নেতৃত্বৰ লগত আলোচনা কৰি আছে সকলোকে মনত আছে যে কেনেদৰে যোৱা পাঁচ বছৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া বিভিন্ন ৰাজনৈতিক দলৰ নেতৃত্বৰ লগত কিমান অহংকাৰ আৰু কিমান বেয়া ব্যৱহাৰ সকলৰ লগত কৰিছে কোনোৱে সেই কথাবোৰ पहाड़ी जाना जाने और, आसे, इंडिया अलायंस और आसे, मैं अभी भी इंडिया इंडिया अभी अपेक्षा करता हूं कि इंडिया अलायंस शाम तक अपनी सरकार बनाने में सक्षम होगी हम विभिन्न राजनीतिक दलों के साथ इस समय बात कर रहे हैं कोई भी राजनीतिक दल का नेता ये भूल नहीं चुका है कि किस प्रकार से पिछले पांच सालों में प्रधानमंत्री मोदी जी ने उनके साथ दुर्व्यवहार किया है अहंकार प्रकाशित किया है कोई नहीं भूला है कि विभिन्न दलों के नेताओं के विरुद्ध में प्रधानमंत्री मोदी जी ने किस प्रकार से आपत्तिजनक शब्दों का व्यवहार किया है चाहे वो नीतीश कुमार जी के पक्ष में हो चाहे वो हमारे नवीन पटनायक जी के पक्ष में हो सभी के विरुद्ध में प्रधानमंत्री मोदी जी ने आपत्ति शब्द का इस पिछले दो महीने के निर्वाचन प्रचार में प्रयोग किया है कोई नहीं भूला है और मेरा विश्वास है कि इंडिया अलायंस के के साथ ᱡରି ବିବিন্ন আদিত্য গাল বাত কৰেংগে ত উনক এক সম্মানজনক এক ভৱিষ্যৎ ইন্ডিয়া এলায়েন্স কে সাথ দেখাই পడేগা। ধন্যবাদ মই জনাহাৰা ইতিমধ্যে মই ধন্যবাদ কেতো কেতা জ্ঞাপন কৰিবলৈ বিচাৰিছো আৰু বিখেক কই নতুন অসমক নতুন অসমক মই এজন দাদা হিচাপে মই নিজৰ আন্তৰিক মৰম আৰু শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ নতুন আসামে এইবাৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিলে বেংগালোৰ পুনে বম্বে দিল্লী চাকৰি এৰি তেওঁলোকে বোধ দিয়া দিনত সকলোৱে চাকৰিৰ পৰা ছুটি লৈ অসমত আহি বোধ প্ৰদান কৰিলে আৰু তেখেতৰ বোধ অহংকাৰৰ বিৰুদ্ধে তেখেতৰ বোধ ঘৃণাৰ বিৰুদ্ধে তেখেতৰ বোধ অভদ্ৰ ব্যৱহাৰৰ বিৰুদ্ধে তেখেতৰ বোট পইচা আৰু বহুবলৰ ৰাজনীতিৰ বিৰুদ্ধে আৰু সেইকাৰণে যেতিয়া নতুন আসামে এনেকুৱা এটা ইংগিত আমাক দিছে আশীৰ্বাদ হিচাপে মই গ্ৰহণ কৰিছোঁ আৰু আমি সকলোৱে মিলিজুলি বিৰোধী অক্ষ মঞ্চৰ আমি সকলোৱে একগোট হয় ৰাইজৰ দল অসম জাতীয় পৰিষদ দল চি পি এম চি পি এম দল আম আদমী কংগ্ৰেছ দল আমি সকলোৱে নতুন আসামৰ যে আমাক ওপৰত যে আস্থা প্ৰকাশ কৰিছে সেই আস্থা বিনিময়ত আমি সকলোৱে নতুন আছামৰ মৰমৰ বিনিময়ত দায়বদ্ধ হৈ আমি ভৱিষ্যত কাম কৰি যাম